কি হৈছিল আপোনাৰ লগত? ফোন কৰিছিল, তাৰপিছত মই আহিলোঁ, তাৰপিছত কৈছে যে আপোনাৰ ৰেখি টিকেট হৈছে, আপুনি কামটো কৰা যদি কৰিব পাৰে। মই ভাবিলোঁ যে কামটো কৰিলে কিমান কি খৰচা হ'ব, তাৰপিছত কৈছে যে কামটো কৰি দিয়া হ'লে 500 লাগিব আৰু বাকী যিখিনি টেক্স আহে সেইখিনি দিব লাগিব। আপোনাৰ কিমান আছিল টেক্স? টেক্স 3475 আৰু মোৰ পৰা লৈছে 3975 আৰু এই 500 কোনে ল'লে? 500 ইহঁতে লৈছে, কাম কৰা মানুহকেইটাই। তাৰপিছত তাৰপিছত 500 তই আহোঁতে তই মোক বুজালি কথাখিনি, তাৰপিছত ঘূৰাই দিলি। মানে আমি বুজাই দিয়াৰ কাৰণে ঘূৰাই দিলে? ঘূৰাই দিলি, তাৰপিছত এতিয়া ঘূৰাই দিলি নেকি? কিয় ঘূৰাই দিলে? এইটো তাহাঁতৰ বোলে প্ৰাপ্য আছিল, ঘূৰাই দিলি। এতিয়া ভয় খাল না তোৰ কথা শুনি? এতিয়া বন্ধ কাউণ্টাৰ, কাউণ্টাৰ বন্ধ, মানুহ গাইড মানুহ সব গাইড এটাও নাই, সব পলাল। আৰু এতিয়া কমলদাৰ বস্তু হেৰাইছে, দিব দিব পৰা নাই, তেখেতৰ পৰা 1400 লৈছে লতা কথাত লৈ কিনে বস্তু।